মুজিবুর রহমানে কৈছে যে দলগাঁওত 2,00,000 ফুট বিপিএফক দিব সংখ্যালঘু গোট। কেবাবারও সুদিছে এই কথা উত্তর দিল মানুষ একাকিটাই মন্ত্রী খান দেখা পাইছে বুঝছে হাতত পকেটত কোনো ভোটার কোনো ভোটার সুমাই থাকা নাই হেৰি কৰিছে প্ৰলাপ বকিছেগে এতিয়াৰ পৰা হিতাধিকাৰীটো ডেভেলপমেণ্ট নহয় নহয় বেংকৰ পৰা টকা ধাৰ কৰি আনিবলৈ তেওঁলোকে ভগাইছে ধাৰহে লগাইছে মানুহৰ ওপৰত প্ৰায় 10,000 মানুহৰ ভিতৰত মোৰ মঙ্গলদৈপে 5,000 মানুহ আহিছে 350 গাড়ী আহিছে সকলোৱে আহিছে মই এটা মোবাইলত হেৰি দিছিলোঁ মেছেজ দিছিলোঁ যে মই 12 বজাত 3 তাৰিখে নমিনেশ্যন দিব যাম সকলোৱে যোগদান কৰিবলৈ অনুৰোধ কৰিলোঁ চব ওলাই আহিছে তেওঁলোকক বাহিৰত থৈ আমাক আহিব দিয়া নাই বাকী বুলি আমি আহিছোঁ ভোট নহয় কেনে ক'ম আপোনাক মই এতিয়া ভোট হোৱাই নাই কিন্তু এটা কথা ক'ব পাৰোঁ আজিৰ তাৰিখৰ যিটো ভোটৰ বিন্যাস আৰু যিটো ৰাজনৈতিক পৰিস্থিতিত 4 নম্বৰ দৰং ওদালগুৰিত চলিছে বহুত ধৰণৰ ভোটৰ ব্যৱধানত বাকীসকলক মই পৰাস্ত কৰিব পাৰিম মুজিবুৰ ৰহমানে কৈছে যে দলগাঁৱত 2,00,000 ফুট বিপিএফক দিব সংখ্যালঘু গোট কেবাবাৰো সুধিছে এইটো কথা উত্তৰ দিলোঁ মানুহ একাকিটাই মন্ত্ৰী খান দেখা পাইছে বুজিছে তেওঁৰ হাতত পকেটত কোনো ভোটাৰ কোনো ভোটাৰ সোমাই থকা নাই তেওঁ হেৰি কৰিছে প্ৰলাপ বকিছেগে এতিয়াৰ পৰা কোনো ভোটাৰ তেওঁ পকেটত নাই কোনেও কাকো ভোট দিয়াব নোৱাৰে ৰাইজে বিবেচনা কৰি এইবাৰ ভোট দিব কাক দিলে ভাল হয় 20 বছৰ বিজেপিৰ শাসন আছে কেনেকৈ আপুনি আগবাঢ়িব 20 বছৰ শাসনত আছিল একো নকৰিলে তেওঁলোকৰ শূন্য কাৰণে মই আগবাঢ়িছোঁ মানুহে মোক সমৰ্থন কৰিছে এই 20 বছৰত বিজেপি একোৱেই কৰা নাই আপোনালোকে কওকচোন কি কৰিলে ইমান হিতাধিকাৰী আছে তেওঁলোকৰ হিতাধিকাৰীটো ডেভেলপমেণ্ট নহয় নহয় বেংকৰ পৰা টকা ধাৰ কৰি আনিবলৈ তেওঁলোকে ভগাইছে ধাৰহে লগাইছে মানুহৰ ওপৰত শেহতীয়াকৈ ঔষধৰ হিতাধিকাৰী যিমান কৰে দেশখন সিমানে বিক্ৰী কৰা হ'ব শেহতীয়াকৈ ঔষধৰ দাম বৃদ্ধি কৰিলে কি 9 গুণ বৃদ্ধি কৰিব নগুণ হেৰি আপোনাৰ বহু পাৰ্চেণ্ট বৃদ্ধি কৰিব মানুহ মৰিব ঔষধ কিনিব খাব নোৱাৰি ফালে মানুহ মৰাৰ লাইন কৈছে এবাৰ কৰোণাত 3টা বেজী দিয়াবিলাক মৰি আছে নহয় এতিয়া মৰিব মানুহ খাব নাপায় ফালে এই বিজেপি চৰকাৰ যদি আৰু 5 বছৰ থাকে ভাৰতবৰ্ষত মানুহ মৰিহে হ'ব কৃষকবিলাক মৰিব দুখীয়াবিলাক মৰিব বেপাৰীবিলাক মৰিব আৰু কি হয় আজি আপোনালোকক মই ক'ব নোৱাৰিম এওঁলোকক গণতন্ত্ৰ ধ্বংস কৰিব ওলাইছে ৰাজতন্ত্ৰ চলাব খুজিছে আপোনাৰ স্বৈৰতন্ত্ৰ চলাইছে আপুনি পাঞ্জাব বিহাৰত যাওক আমাৰ ইয়াত ক'ত কৃষকক লোন দিয়ে কৃষকসকলে অলপ লোন দিয়ে গোটেই কাঢ়ি ধুই লৈ যায় পিছত 10,000 কোটি টকা আদানীক লোন দি মাফ দিছে হাজাৰ হাজাৰ কৃষকে আত্মহত্যা কৰিছে ক'ত আছে এই গণতন্ত্ৰ স্তম্ভ এইবোৰ কিয় নিলিখে আপোনালোকে ৰাইজৰ আগত কিয় নকৰে এইবিলাক কথা মুখ্যমন্ত্ৰী এটা কথা কৈছে যে আপোনাৰ পৰা খুব ভাল সম্পৰ্ক ভাল এটা বুজাবুজি আপোনাৰ আছে ইলেকশ্যনৰ এইকেইদিনহে আপুনি এনেকুৱাকৈ ক'ব তাৰপিছত আপুনি বন্ধ হ'ব হয়নে নহয় কথা তেওঁ বিজেপিৰ তালাক খাই গৈছে কংগ্ৰেছৰ পৰা বিজেপি কৰিছে ব্যক্তিগতভাৱেতো তেওঁৰ লগত একো মোৰ বেয়া সম্পৰ্ক নাছিল এতিয়াও নাই কিন্তু বিজেপিৰ মুখ্যমন্ত্ৰী হিচাপে মই তেওঁক সমালোচনা কৰোঁ বেয়াটো কমেই মই বেয়া কম কেতিয়ালৈ ক'ব তেওঁ এতিয়া মিয়াৰ ভোট নালাগে মোগলৰ ভোট নালাগে বুলি চিঞৰি আছিল এতিয়া তেওঁ একেবাৰে ৰাইড হেণ্ড এজন দলগাঁৱত আহি পেলাই বাঁহ ঘৰ ভাড়া কৰি লৈ পেলাই মিয়া সমাজৰ মাজত ঘূৰি আছে ভোট বিচাৰি পেলাই সেইবোৰ কথা আপোনালোকে তেওঁ আহিলে সুধিব মোক কিয় সুধি ৰাখে নমস্কাৰ নমস্কাৰ নমস্কাৰ